I can feel the blood creeping up from the heathens. Got will, got fight, got pride, got reason. If they wanna go eat, then you know I'm gon' feed them. If you're coming for me, hope you're ready for a demon. I got eyes in the back of my head, I'm seeing. Take me for granted and you know I'm leaving. I'ma take what's mine with the webs I'm weaving. I could take this crowd from seeing to believing. Got a taste for blood and my tongue keeps bleeding. From the words I spit, so sharp, so freezing. So cold, behold, frostbite they feeling. Hello friends, আমি আজি আহি পালোহি এই এসএস ডায়েৰী ফাৰ্ম আৰু এই ফাৰ্মখনৰ সম্পৰ্কত আপোনালোক নিশ্চয় আমি জনাম আৰু মই প্ৰথমতে আমাৰ এই ফাৰ্মখনৰ যিজন উদ্যোগ লৈছে এজন উচ্চ শিক্ষিত যুৱক আৰু তেখেতে দীৰ্ঘদিন বেংগলোৰত আছিল তাৰ পিছত আহি গুৱাহাটীলৈ আহিছিল গুৱাহাটী আৰু এখেতৰ গুৱাহাটীত সফটৱেৰ ডেভেলপমেণ্ট ফাৰ্ম আছে আৰু মই তেখেতক চিনাকি কৰাই দিছোঁ প্ৰথমতে আপোনালোকৰ আগত মোৰ নাম সফকত জাকিৰ আৰু তেখেতে এখন সুন্দৰ ফাৰ্ম গঢ়ি তুলিছে ইয়াতে আৰু আমি সকলোৱে এটা কথা জানো যে 2020 চনটো আমাৰ সকলোৰে বাবে এটা বৰ ভয়াৱহ দিন আছিল কোভিড-19 সমগ্ৰ বিশ্বক জুৰুলা কৰি ৰাখিছিল লকডাউনৰ সময়ত বহু উচ্চ শিক্ষিত যুৱকে বিভিন্ন সময়ত তেওঁলোকে কৰ্মসংস্থাপন হেৰুৱাইছিল কিন্তু এইজন উচ্চ শিক্ষিত যুৱকে তেওঁ যি সফটৱেৰ ডেভেলপমেণ্টৰ যি কাম সেইখিনি কৰাৰ লগতে ঘৰত এখন ডায়েৰী ফাৰ্মৰ কথা চিন্তা কৰিলে আৰু এই ডায়েৰী ফাৰ্মখন তেওঁ এজন বন্ধুৰ লগত সহযোগিতা কৰি এই কোলাবৰেচনত এই ডায়েৰী ফাৰ্মখন হৈছে আৰু তেওঁৰ বন্ধু সমুদ্ৰ সৌৰভ গগৈ বৰ্তমান তেওঁ অষ্ট্ৰেলিয়াৰ বাসিন্দা আৰু দুইজনৰ প্ৰচেষ্টাত মৰাণৰ এই অঞ্চলটোত টেঙা দলং কয় নে দেখো এই টেঙা দলঙতে এই ফাৰ্মখন গঢ়ি উঠিছে আমি প্ৰথমতে আমি ফাৰ্মখনৰ কিছু পৰিৱেশ আপোনালোকক দেখাই লওঁ তাৰ মিটাৰ ওলাই থাকে ন মিটাৰ কি ইণ্ডিকেট কৰি আছে দেখো এটা মিটাৰ এখন আমি কিমান প্ৰেছাৰ আহিছে তো দেখে ইয়াত 375 লৈকে সহ্য কৰিব পাৰে ফাৰ্মখনৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগত কেনেকৈ দিয়ে গুৰুত্বটো পৰিষ্কাৰটো থাকিবই লাগিব যিমান পৰিষ্কাৰ হয় হাইজিনটো মেইনটেইন হ'ব হয় আৰু বেমাৰ আজাৰৰ পৰা দূৰত থাকিব হয় আমি পটাছ পানী দি ডেইলি আমাৰ পটাছ পানী থাকে হয় আচ্ছা হা আমি এটা উহাৰ গাখীৰ খোৱাৰ পিছত উহাৰখন পটাছ পানী দি ধুওঁ গাখীৰ খোৱাৰ পিছত আকৌ ধুব গৰুৱে খোৱাৰ পিছত গাখীৰ খোৱাৰ পিছত উহাৰখন পটাছ পানী দি ধোৱা হয় আৰু ভৰি হাত আমি পটাছ পানী দি তেতিয়া মানে বাকী বেমাৰ আজাৰবিলাক নাহে আৰু বাকী বেমাৰ আজাৰ নাহে এইটো কি জাত কয় এইটো আপোনাৰ জাৰ্চি ক্ৰছ হয় এইটো লোকেলৰ লগত ক্ৰছ কৰা হৈছে হয় এইটো আপোনাৰ থাৰ্ড জেনেৰেশ্যন ক্ৰছ হয় এইটো থাৰ্ড জেনেৰেশ্যন ক্ৰছ হয় এই জাৰ্চি ক্ৰছ এইটো জাৰ্চি ক্ৰছ হয় তাৰ পিছত গৰাকী আছে আমাৰ শুই থকা গৰাকী হলিষ্টেন ফিজন হয় আচ্ছা প্ৰডাকশ্যন কিমান হয় সিহঁতৰ প্ৰডাকশ্যন এতিয়া ফিজনীয়ে দিয়ে মোৰ আপোনাৰ যিজনী শুই আছে হয় তাই দিনটোত দিয়ে 16 লিটাৰ দিয়ে পিক প্ৰডাকশ্যন ৰাইট আৰু এওঁ দিয়ে এতিয়া তেওঁৰ পিক প্ৰডাকশ্যন আছিলে আপোনাৰ 13 লিটাৰ এতিয়া বৰ্তমান তাই 9 লিটাৰ আছে এতিয়া কওকচোন মই ইয়াতে এটা এইটো টেম্পাৰেচাৰ ৰেগুলেটৰ নে কি ক'লে হয় টেম্পাৰেচাৰ কণ্ট্ৰল ছুইচ এইটো আমি গৰম দিনত আমাক খুব ইম্পৰ্টেণ্ট বস্তু হয় আমাৰ লাইটৰ কনজাম্পশ্যনটো নহ'লে কি হয়
খুব খৰচ হৈ যায় দিন ৰাতি ফেন চলি থাকে হয় ফেনখনো গৰম হৈ যায় হয় টেম্পাৰেচাৰ আপুনি 28 ডিগ্ৰীত মই সেট কৰি ৰাখিছো হয় ম্যাক্সিমাম 28 ডিগ্ৰী হৈ যোৱাৰ লগে লগে ফেন চলি যাব হয় তাৰ ওপৰত যিমান আছে ফেন চলি থাকিব এটা অটোমেটিক এটা আপোনাক মই দেখাব পাৰো হয় এতিয়া ফেনখন অফ হৈ হয় ইয়াত মই শুই আছো হয় টেম্পাৰেচাৰটো ৰাইজ হৈ গৈ আছে হয় ফেনখন আৰু অকণমান সময় পিছত 23 24 হৈছে হয় অকণমান আছে ফেনখন চলি যাব হয় বা ধুনীয়া টেকন'লজি লগাই দিছে আৰু 26 হৈ যোৱাৰ লগে লগে ফেনখন নিজে বন্ধ হৈ যাব টেকন'লজি লগাই দিছে আৰু হয় মই আপোনাৰ এটা ইয়াত বৈশিষ্ট্য এটা লক্ষ্য কৰিলোঁ এই মিউজিক কিয় বাজি আছে এইটো একচুৱেলি বাঁহীৰ টিউন হয় বাঁহীৰ টিউন দিছোঁ হয় গৰুৱে বাঁহী খুব ভাল পায় হয় হয় কৃষ্ণই বাঁহী বজাইছিলে হয় হয় আৰু কৃষ্ণ বাঁহীৰ সুৰত মানে তেওঁলোকে নিজে মানে খুব মানে তাৰ যিটো তৰংগ হয় তেওঁলোক খুব ভাল পায় বাঁহী তৰংগটো খুব ভাল শব্দ যিটো তৰংগ হয়নে খুব ভাল পায় আৰু সেইকাৰণে তেওঁলোক শান্ত হৈ থাকে হয় এইফালে চব তেওঁলোক শুই আছে হয় হয় ৰেষ্টত আছে হয় বাঁহীৰ শব্দ সঁচাকৈ খুব ভাল লাগিছে আৰু গৰু আৰু বাঁহী হয়নে এইটো আপুনি খুব ধুনীয়া কথা এটা ক'লে বৈদিক যুগৰ এটা কথা ক'লে হয়নে বাৰু আমাৰ কৃষ্ণ বাঁহী শব্দতে তেওঁলোকে উঠি মন জানে হয় হয় তেওঁলোকে খুব ৰেষ্ট যিমান হ'ব গৰুৰ হয় সিমান প্ৰডাকশ্যন ভাল হ'ব প্ৰডাকশ্যন ভাল হয় আচ্ছা বাঁহীটো কেতিয়া বজাই দিয়ে আমাৰ ৰাতিপুৱা 9টা বজাৰ পৰা 11টালৈকে লাগে হয় আৰু গধূলি 3টা বজাৰ পৰা 5টা লাগে 3টা পৰা 5টা লাগে 3টা আচ্ছা আচ্ছা এই গোটেই চিষ্টেমটো বুজাই দিয়কচোন কি কয় এই চিষ্টেমটো একচুৱেলি হাইড্ৰফনিক্স ফডাৰ চিষ্টেম হয় মাকৈৰ পৰা আমি ফডাৰ বনাওঁ হয় গ্ৰীণ ফডাৰ হয় মাকৈ গজালি ওলাই আপোনাৰ 6 ইঞ্চিমান হয় ফডাৰ হয় গ্ৰীণ ঘাঁহ হয় গজালিওটো পায় মাকৈ গুটিও পায় লগতে ঘাঁহো পায় হয় নেকি 1 কেজি মাকৈৰ পৰা 5 কেজি আপোনাৰ হেৰি ৰেডি হয় ফডাৰ ৰেডি হয় চ' ফডাৰত আপোনাৰ ইয়াত আপোনাৰ প্ৰটিন পালে ভিটামিনছ পালে মিনাৰেলছ পালে হয় চ' ট্ৰে চিষ্টেমত লগাই দিয়া হয় এতিয়া মাকৈ এভেইলেবল নোহোৱাৰ কাৰণে হয় মই ইউনিটটো বন্ধ হৈ আছে এইটো বন্ধ হৈ আছে এতিয়া ঠিক আছে এইটো আপোনাৰ এপ্ৰিলৰ পৰা আৰম্ভ হৈ যাব কেতিয়া বৰ ধুনীয়া লাগিলে এইখিনি দেখি খানাটো কি দানাটো যিটো দানা খুৱাব লাগে সিহঁতৰ ফিডিং যিটো চবৰ ফিডিং মেনেজমেণ্টটো বেলেগ ধৰণৰ চবৰ ৱেইট অনুযায়ী কিমান গাখীৰ দিছে তাৰ ওপৰত আমি ফিডটো আমি কণ্ট্ৰল কৰি দিওঁ হয় আৰু কিছুমানক আমি 3 কেজি মানে গুটি দানা বুলি কয় এইটো হয় গুটি দানা খাওঁ আৰু কম্পোজিট দানা বুলি কয় কম্পোজিট দানা এইটো খুৱাওঁ আমি তাত মানে ভিটামিন মিনাৰেলছ যি লাগে তেনেকৈ থাকে মানে ৰেডি হৈ আহে গোটেইখিনি আহে তো সেইটো 3 কেজি এজনী গৰুক খুৱাব লাগে হয় চ' গাখীৰ যিমান দিয়ে সেই অনুপাতে বাঢ়িও যায় আৰু গাখীৰ কমটি দিলে কমিও যায় মই আপোনাৰ প্ৰসংগতে গম পালোঁ আপোনাৰ বেংগলোৰতো কিবা ব্যৱসায় এটা আছিল হয় মই বেংগলোৰত আইগেটত চাকৰি কৰি আছিলোঁ হয় আইগেট পাটনি এটা ছফ্টৱেৰ মাল্টিনেশ্যনেল কোম্পানী হয় তাত চাকৰি কৰি থাকোঁতেই মোৰ এজন বন্ধুৱে ক'লে যে ছাইড বিজনেছ এটা কৰোঁ অঁ ভাৰ্টিকেল টেকন'লজি বুলি এটা কোম্পানী এটা আমি গঢ়ি দিছিলোঁ ভাৰ্টিকেল টেকন'লজি আচ্ছা এইটো হাৰ্ডৱেৰ নেটৱৰ্কিং কম্পিউটাৰ আমি কম্পিউটাৰ লেপটপছ হয় মানে ছাৰ্ভিচ দিওঁ হয় হয় এইটো আমি পাৰ্ট টাইম বিজনেছ ছেটাৰডে ছানডে হয় হয় ছেটাৰডে ছানডে কৰিছিলোঁ অঁ মই ছেটাৰডে ছানডে চাই পেলাই মই ঘৰত যিখিনি প্ৰব্লেম ঠিক কৰিব লাগে মই ঘৰত ৰাতি ঠিক কৰোঁ বেংগলোৰত অঁ আৰু মোৰ লগৰজনে ছাইডত গৈ পেলাই তেওঁৰ প্ৰব্লেমছবোৰ ঠিক কৰে আৰু নোৱাৰিলে লৈ আহে মই ঠিক কৰি দিওঁ বাহ এনেকুৱা কৰোঁ না ঠিক যিখিনি হয় হয় আৰু নোহোৱাখিনিহে কিনি মেলি যিখিনি কৰিব পাৰোঁ কৰোঁ তেনেকৈ তাৰপিছত গুৱাহাটীলৈ আহিলোঁ অঁ গুৱাহাটীলৈ কিয় গুচি আহিলে গুৱাহাটীলৈ একচুৱেলি মোক হায়াৰ কৰি আনিছিলে এটা কোম্পানীয়ে হায়াৰ কৰি আনি পেলাই ইয়াত আমি তাত এটা ছফ্টৱেৰ বনাব লাগে হয় তো তাত মোক বিজনেছ হেড কৰি অহা হৈছিলে তাত আহি মোৰ কোম্পানীটোৰ নাম নাই কোৱা এতিয়া হয়
তাত থাকিলোঁ তাত মই 3 বছৰ আছোঁ পেৰেলেলি মই তেখেতক মই অনাৰক মই কৈছিলোঁ যে ছাৰ মই কিবা এটা নিজৰভাৱে কৰিম কিন্তু ডেফিনেটলি কৰা তোমালোক ইমান দূৰৰ পৰা আহিছা কৰিব লাগে চ' মই তাত থাকোঁতে 2010ত মই আহিছোঁ আৰু 2010তে মই জেক্স অনলাইন ছাৰ্ভিচ বুলি জেক্স অনলাইন ছাৰ্ভিচ হয় জেক্স অনলাইন ছাৰ্ভিচ এইটো আপুনি বেংগলোৰতে গুৱাহাটীত অহাৰ পাছত মই এইটো ৰেজিষ্টাৰ কৰিলোঁ আচ্ছা জেক্স অনলাইন ছাৰ্ভিচটো কি আছিল এইটো এটা মোৰ ৱেবছাইট ডেভেলপমেণ্ট ৱেবছাইট কৈছিল নহয় আগতে ৱেবছাইট ডেভেলপমেণ্ট ছফ্টৱেৰ ডেভেলপমেণ্ট তাৰপাছতো আপুনি কিয় মৰাণলৈ ঘূৰি আহিলে মৰাণলৈ মই একদম ঘূৰি অহা নাই মই বেংগলোৰত থাকোঁতেই মোৰ এটা সপোন আছিলে নিজৰভাৱে কিবা এটা কৰা বাহ বঢ়িয়া কথা নিজৰভাৱে কিবা এটা কৰা আগতে মই কোম্পানী আণ্ডাৰত চাকৰি কৰি আছিলোঁ গুৱাহাটীলৈ অহাৰ পিছতো কোম্পানী আণ্ডাৰত চাকৰি কৰিছিলোঁ যদিও সেই তেতিয়া মোৰ নিজৰভাৱে কিবা এটা কৰাৰ মোৰ বহুত দিনৰ পৰা সপোন এটা আছিলেই মাহঁতৰ লগতো ডিছকাছ কৰিছিলোঁ মাটিডোখৰ আছে কিবা এটা কৰোঁ আগতে ফিচাৰী কৰিব লাগে হেণ্ড কৰিব লাগে বহুত কথা পতা হৈছিলে দেন যেতিয়া মই গুৱাহাটীলৈ আহিলোঁ গুৱাহাটীলৈ অহাৰ পিছত মই নিজৰ ছফ্টৱেৰ ডেভেলপমেণ্ট ফাৰ্ম এখন খুলিলোঁ ৱেবছাইট ডেভেলপ এতিয়া আপুনি এটা কথা কওকচোন SS ডায়েৰী মৰাণ দেখিলোঁ আপোনাৰ মানে তাত যিখন মানে লাগি আছে শ্বুটিং ব্যৱসায়ৰ ক্ষেত্ৰত বা আপুনি মাৰ্কেটিঙৰ ক্ষেত্ৰত কেনেকৈ কি হৈছে কওকচোন মই এতিয়া টোটেলি প্ৰডাকশ্যনত মই মন দিছোঁ প্ৰডাকশ্যনত মন দিছোঁ মোৰ কোৱালিটি প্ৰডাকশ্যন হ'লে আপোনাৰ অট'মেটিক চেল হ'ব সেইটো কথা ভাল বস্তু হ'ব মানুহে বিচাৰি নিয়ে এতিয়া মোৰ ঘৰত নিজে খাবলৈ গাখীৰ নাই নিজে খাবলৈ গাখীৰ নাই ইমানেই ডিমাণ্ড মোৰ ঘৰৰ প্ৰায় 5 লিটাৰ যায় বুকিং হৈ থাকে মানুহে ডেইলি ফোন কৰি থাকে গাখীৰ লাগে কিন্তু মই গাখীৰ দিব নোৱাৰিছোঁ বৰ্তমান আপোনাৰ গোটেইকেইজনী গাই যিটো প্ৰডাকশ্যনটো ডেইলি প্ৰডাকশ্যনটো সুধিছোঁ দেই কিমান হয় প্ৰডাকশ্যনটো মোৰ এতিয়া ডেইলি প্ৰডাকশ্যন হৈ আছে 40 লিটাৰ্ছ হয় বঢ়িয়া কথা 40 লিটাৰ্ছ আপুনি কেনেকৈ দি আছে 40 লিটাৰ্ছ মোৰ এটা পাৰ্ট যায় মোৰ 60 rupeesকে হয় যেটো ৰিটেইল পাৰ্ট হয় আৰু হোলসেলটো 50 rupeesকে যায় হোলসেলটো 50 rupees যায় এতিয়া আমাৰ বহুত মানুহৰ ধাৰণা এটা আছে দেই গাখীৰ কিনি খায় যে হয় কিনি খোৱা মানুহে কয় নাই গাখীৰটো মানে কেতিয়াবা পানী মিছ হৈ আহে আচ্ছা এতিয়া মই আপোনাৰ বেয়া নাপাব দেই মই মানে আপোনাক একদম ঘৰুৱাভাৱে সুধিছোঁ আপুনি কেনেবাকৈ পানী মিছ কৰে নে কথা চক গাখীৰৰ বাচনটোতো আখালিবই লাগিব হেবুলি আৰু আমি 1 লিটাৰ গাখীৰত 1 লিটাৰ পানী মিলাব নোৱাৰো হয় 10 লিটাৰ গাখীৰত আমি 100 গ্ৰাম পানী দি পেলাই আখালি পেলাই দিব পাৰো গাখীৰত তাত লাগি থাকে হয় বাচনটো আখালুতেই আমাৰ একেবাৰতে 10 লিটাৰকে গাখীৰ ওলায় 10 লিটাৰ গাখীৰ যেতিয়া আমি খিৰাও বাচনত সাইডে সাইডে মলাই বহি যায় সেইখিনি আখালি পেলাই আমি দিওঁ তাতে যি পানী আৰু পানী নাই আমাৰ লেক্টোমিটাৰ আছে লেক্টোমিটাৰ দি আমি গাখীৰৰ কোৱালিটি চেক কৰোঁ তাত কিমান পানী কিমান গাখীৰ স্পষ্ট ওলাই যায় লেক্টোমিটাৰ ওলাই যায় এতিয়া মোৰ মিল্ক পাৰ্লাৰলৈ গাখীৰ যায় তেওঁলোকে মোক ডেইলি অৰ্ডাৰ থাকে তাত যদি মই অকণমান খেলি মেলিও হয় তেওঁলোকে গাখীৰটো আজি পানী আহিছে কোনো ক'বলৈ নোৱাৰে কিন্তু বাই চান্স যদি কয় মই তেওঁলোকক প্ৰমাণ হিচাপে দেখা পাওঁ দিছ ইজ মাই কোৱালিটি মেইন কথা সেইটোৱে কোৱালিটি মেইনটেইন মই কথা বতৰাৰ মাজতে এই আপোনাৰ কুকুৰ ফাৰ্মখনো মই দৰ্শকসকলক দেখুৱাই লওঁ ভিউৱাৰ্ছসকলক দেখাই লওঁ যিহেতু সমান্তৰালভাৱে আপুনি কুকুৰ ফাৰ্মখনো গঢ়ি তুলিছে আচ্ছা এই কুকুৰা কি ক'লে জাতটো কৈছে এই কুকুৰা জাতটো হ'ল কামৰূপা এইটো আমাৰ গুৱাহাটী এগ্ৰিকালচাৰ মানে যিটো আছে ভেটেৰিনেৰী ডিপাৰ্টমেণ্টত তাত প্ৰস্তুত কৰা হৈছে এই 6 বছৰ ধৰি তেওঁলোকৰ ৰিচাৰ্চ কৰি পেলাই এইটো ওলোৱাইছে আমাৰতো অসমৰ প্ৰডাক্ট অসমৰ প্ৰডাক্ট বন ৰজা 50% হয় লোকেল আপোনাৰ ইণ্ডিজিনিয়াছ যিটো আছামিজ লোকেল সেইটো আপোনাৰ 25% হয় আৰু কয়লাৰ 25% আচ্ছা ঠিক আছে শেষত আপোনাক এটা কথা সুধোঁ বহুত সময় ল'লোঁ আপোনাৰ বহু মূল্যৱান সময় আপোনাৰ ল'লোঁ আজি ইমান ব্যস্ত মানুহ আপুনি মানে গাখীৰ খিৰোৱাৰ পৰা তাৰপৰা আহি গুচি আহিছে মোৰ ওচৰত কথাখিনি পাতিবৰ কাৰণে এতিয়া আমাৰ বহু উঠি অহা যুৱক
তেওঁলোকে ভাবি আছে যে ডায়েৰী ফাৰ্ম এখন কৰিম বা ভাল ধৰণে এখন কুকুৰা ফাৰ্ম কৰিম যেহেতু মই আপোনাৰ কুকুৰা দেখিলোঁ ইয়াত হাঁহো দেখিলোঁ আপোনাৰ গোটেইখিনি বস্তু দেখা পালোঁ ইয়াত আপুনি তেওঁলোকৰ কাৰণে এটা ভাল বাৰ্তা এটা দিয়কচোন চব কষ্ট কৰিব লাগিব আৰু কষ্ট মানে এইটো তাত ধৈৰ্য লাগিব ধৈৰ্য চব বহুতে ফাৰ্ম এখন খুলিম বুলি পইচা ইনভেষ্ট কৰাৰ পিছত ইয়াত আপোনাৰ এই লছ খালে কুকুৰা মৰিলে বহুত হয় গৰু বেমাৰ লাগে গৰু প্ৰডাকশ্যন নাই কিবা বহুত কথা কষ্ট ৰাতি টোপনি মই ৰাতি 2 বজাতো উঠি দিব চাওঁ মই CCTV লগাই দিছোঁ মোৰ হেৰিত ফাৰ্মখন CCTV আছে মই ঘৰৰ পৰা মোৰ মোবাইলটো চাব পাৰোঁ কিবা মই গুৱাহাটীত থাকিলে মই গুৱাহাটীৰ পৰা মই চাব পাৰোঁ সেইটো খুব টেকন'লজি কৰি পেলাইছে টেকন'লজি আপুনি মানে মই এতিয়া যিটো বুজিলোঁ আপুনি নিজেও এজন ছফ্টৱেৰ ডেভেলপাৰ সম্পূৰ্ণ আপোনাৰ তাত নলেজ আছে আপুনি মানে ফুল টেকন'লজি ইউজ কৰি দিছে হয় এতিয়া যিসকলে নতুন প্ৰজন্মই যিটো কৰিবলৈ বিচাৰিছে তেওঁলোকে যদি কৰিবলৈ বিচাৰে তেওঁলোকে প্ৰথমতে হোমৱৰ্ক কৰিব লাগিব জানিব লাগিব কি কৰিব লাগিব আৰু নজনা নেমেলাকে পটককৈ হাত দিব নালাগে পঢ়িব লাগিব আৰু কৰাটো উচিত বহুত স্কোপ আছে আৰু ইয়াত যেনেকৈ ফিচাৰী হওক ডেইৰী ফাৰ্ম তাৰমানে আমি এতিয়া যিটো বুজিলোঁ আপোনাৰ পৰা খুব সুন্দৰ কথা কেইটামান গম পালোঁ তাৰমানে আমাৰ চিন্তাধাৰা বদলি কৰিব লাগিব হয় তাৰমানে উই হেভ টু চেঞ্জ আৱাৰ থট প্ৰচেছ আমি আগতে ভাবিছিলে অফিচত যাম চহী মাৰিম পইচা ল'ম হয় সেই চিষ্টেমটো এতিয়া নহয় কষ্ট কৰিব লাগিব কষ্ট কৰিলে আৰু সেই কষ্টহে পইচা আহে হয় ধন্যবাদ আপোনাৰ পৰা আজি মই বিদায় ল'লোঁ ভৱিষ্যতৰ দিনত মই আকৌ আহিম ময়ো আজি এই ব্লগটোৰ পৰা বিদায় ল'লোঁ ধন্যবাদ